আৰু বিজেপিয়ে এই কথাবিলাকত কিয় লাগি আছে? 15 কোটি দিম, 25 কোটি দিম, 30 কোটি দিম, কিয় লাগে ভূপেন বৰাক? এই কাৰণেই লাগে যে তেওঁলোকে 6 জনগোষ্ঠী জনজাতিকৰণ কৰিব নোৱাৰে। এই কথাটো কৈ থকা মানুহজনৰ মুখখন বন্ধ হ'ব লাগে। তেওঁলোকে চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰিব নোৱাৰে, এই কথাটো লৈ বাগানে বাগানে ঘূৰি ফুৰা মানুহজনৰ মুখখন বন্ধ হ'ব লাগে। তাত 25 কোটি ইনভেষ্ট কৰিব, চাহ শ্ৰমিকক কিয় নিদিয়ে? 25 কোটিত ভূপেন বৰাক কিনিব পাৰিব জানো? নহয়, তেওঁলোকে ভাবি লৈছে যে কিবা এটা ৰেট আৰম্ভ কৰিছে। আমিতো পুৰহিয়ে কৈছোঁ যে আমি জ্যোতিপ্ৰসাদ আগৰৱালাক গুৰু বুলি মানুহ, শংকৰদেৱক মানুহ, চুকাফাক মানুহ, আমি বিষ্ণুপ্ৰসাদ ৰাভাক মানুহ। তেখেতসকলে আমাকতো বিক্ৰী যাবলৈ শিকোৱা নাই। আমাক জীৱ জন্তুৰ দৰে বজাৰৰ এই এনেকুৱা অন্য সামগ্ৰী হ'বলৈ আমাক আমাৰ গুৰুসকলে শিকোৱা নাই। কিন্তু এই ক্ৰেতাবিলাকে এই ধৰণৰ কাম কাজত লাগি থকাতকৈ তেওঁলোকৰ ভিজন ডকুমেণ্টছ, ব্ৰহ্মপুত্ৰ খান্দিব, দুইপাৰে এক্সপ্ৰেছ হাইৱে বনাব, সেই কামটো কৰক, বানপানীমুক্ত অসম গঢ়ক। চাওক, মই ৰাজনীতি কৰা ব্যক্তি হিচাপে মই অনুভৱ কৰোঁ, মোৰ সমষ্টিৰ যদি এজন ব্যক্তিও, মই বেলেগৰ কথা নকওঁ, জাগীৰোড সমষ্টিৰ যদি এজন ব্যক্তিও বেলেগ এটা দললৈকে গুচি যায়, মোৰ মনটো বহুত বেয়া লাগে, মোৰ ভয় লাগে, মোৰ কষ্ট লাগে। আৰু এইটো পলিটিচিয়ানৰ এইটো এটা জেনুইন চেঞ্চ। ঠিক সেইদৰে হয়তো দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কৈছে, কিন্তু ভূপেন বৰা ডাঙৰীয়াটো সকলোৱে জানে তেওঁ বেলেগ গ্ৰহৰ পৰা অহা ব্যক্তিৰ নিচিনা কথা কয়। গতিকে তেওঁ গুচি ইলেকশ্যন সেইকাৰণেই হাৰে। আমি ইলেকশ্যন হৰা নাই, মই অহংকাৰ কৰা নাই, আমি ইলেকশ্যন হৰা নাই, আমি চিৰিয়াছ হওঁ যে এজন যদি ব্যক্তি গুচি যায় আমাৰ ক'ৰবাত বেয়া হৈছে। গতিকে এজনো যাতে ব্যক্তি আমাৰ দলৰ পৰা গুচি নাযায় আমি তাৰ কাৰণে চিৰিয়াছ হওঁ। ঠিক তেনেকৈ চাগে দেৱব্ৰত শইকীয়া ডাঙৰীয়াও চিৰিয়াছ হয়। কিন্তু ভূপেন বৰা ডাঙৰীয়াটো ইলেকশ্যন জিকা মানুহ নহয়, 2টা ইলেকশ্যন জিকিছে, 3টা ইলেকশ্যন হাৰিছে। গতিকে তেওঁ মানুহ আহিলে নাহিলে তেওঁৰ মতলব নাই। তেওঁৰ কথা হ'ল যে আসনখনত কিবাকে থাকিব লাগে, তেওঁ দলৰ পৰা মানুহ গুচি গ'লে তেওঁৰ মতলব নাই, আমাৰ মতলব আছে। গতিকে আমাৰ দলৰ পৰা যদি কোনো ব্যক্তি কোনোবা বেলেগ দললৈ গুচি যায় আমাৰ বেয়া লাগে, আমি তাৰ কাৰণে চিৰিয়াছ। ভূপেন বৰা ডাঙৰীয়া নন চিৰিয়াছ পলিটিচিয়ানে এই কথা ক'ব পাৰে যে মানুহ যদি আমাৰ দলৰ পৰা গুচি যায় আমাৰ কোনো চিন্তা নাই, চিৰিয়াছ পলিটিচিয়ানে এই কথা ক'ব নোৱাৰে। আৰু বিজেপিয়ে এই কথাবিলাকত কিয় লাগি আছে? 15 কোটি দিম, 25 কোটি দিম, 30 কোটি দিম, কিয় লাগে ভূপেন বৰাক? এই কাৰণেই লাগে যে তেওঁলোকে 6 জনগোষ্ঠী জনজাতিকৰণ কৰিব নোৱাৰে। এই কথাটো কৈ থকা মানুহজনৰ মুখখন বন্ধ হ'ব লাগে। তেওঁলোকে চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰিব নোৱাৰে, এই কথাটো লৈ বাগানে বাগানে ঘূৰি ফুৰা মানুহজনৰ মুখখন বন্ধ হ'ব লাগে। তাত 25 কোটি ইনভেষ্ট কৰিব, চাহ শ্ৰমিকক কিয় নিদিয়ে? 25 কোটিত ভূপেন বৰাক কিনিব পাৰিব জানো? নহয়, তেওঁলোকে ভাবি লৈছে যে কিবা এটা ৰেট আৰম্ভ কৰিছে। আমিতো পুৰহিয়ে কৈছোঁ যে আমি জ্যোতিপ্ৰসাদ আগৰৱালাক গুৰু বুলি মানুহ, শংকৰদেৱক মানুহ, চুকাফাক মানুহ, আমি বিষ্ণুপ্ৰসাদ ৰাভাক মানুহ। তেখেতসকলে আমাকতো বিক্ৰী যাবলৈ শিকোৱা নাই। আমাক জীৱ জন্তুৰ দৰে বজাৰৰ এই এনেকুৱা অন্য সামগ্ৰী হ'বলৈ আমাক আমাৰ গুৰুসকলে শিকোৱা নাই। কিন্তু এই ক্ৰেতাবিলাকে এই ধৰণৰ কাম কাজত লাগি থকাতকৈ তেওঁলোকৰ ভিজন ডকুমেণ্টছ, ব্ৰহ্মপুত্ৰ খান্দিব, দুইপাৰে এক্সপ্ৰেছ হাইৱে বনাব, সেই কামটো কৰক, বানপানীমুক্ত অসম গঢ়ক। চাওক, মই ৰাজনীতি কৰা ব্যক্তি হিচাপে মই অনুভৱ কৰোঁ, মোৰ সমষ্টিৰ যদি এজন ব্যক্তিও, মই বেলেগৰ কথা নকওঁ, জাগীৰোড সমষ্টিৰ যদি এজন ব্যক্তিও বেলেগ এটা দললৈকে গুচি যায় মোৰ মনটো বহুত বেয়া লাগে, মোৰ ভয় লাগে, মোৰ কষ্ট লাগে। আৰু এইটো পলিটিচিয়ানৰ এইটো এটা জেনুইন চেঞ্চ। ঠিক সেইদৰে হয়তো দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কৈছে, কিন্তু ভূপেন বৰা ডাঙৰীয়াটো সকলোৱে জানে তেওঁ বেলেগ গ্ৰহৰ পৰা অহা ব্যক্তিৰ নিচিনা কথা কয়। গতিকে তেওঁ গুচি ইলেকশ্যন সেইকাৰণেই হাৰে। আমি ইলেকশ্যন হৰা নাই, মই অহংকাৰ কৰা নাই, আমি ইলেকশ্যন হৰা নাই, আমি চিৰিয়াছ হওঁ যে এজন যদি ব্যক্তি গুচি যায় আমাৰ ক'ৰবাত বেয়া হৈছে। গতিকে এজনো যাতে ব্যক্তি আমাৰ দলৰ পৰা গুচি নাযায় আমি তাৰ কাৰণে চিৰিয়াছ হওঁ। ঠিক তেনেকৈ চাগে দেৱব্ৰত শইকীয়া ডাঙৰীয়াও চিৰিয়াছ হয়। কিন্তু ভূপেন বৰা ডাঙৰীয়াটো ইলেকশ্যন জিকা মানুহ নহয়,
দুটা ইলেকশন জিকিছে, তিনটা ইলেকশন হারিছে। গতিকে তেও মানুহ আহিলে নাহিলে তেওঁ মতলব নাই। তেওঁৰ কথা হল যে আসনখনত কিবাকে থাকিব লাগে। তেওঁ দলৰ পৰা মানুহ গুচি গলে তেওঁৰ মতলব নাই, আমাৰ মতলব আছে। গতিকে আমাৰ দলৰ পৰা যদি কোনো ব্যক্তি কোনোবা বেলেগ দললৈ গুচি যায় আমাৰ বেয়া লাগে, আমি তাৰ কাৰণে ছিৰিয়াছ। ভূপেন বৰা ডাঙৰীয়া নন ছিৰিয়াছ পলিটিচিয়ান, নন ছিৰিয়াছ পলিটিচিয়ানে এই কথা ক'ব পাৰে যে মানুহ যদি আমাৰ দলৰ পৰা গুচি যায় আমাৰ কোনো চিন্তা নাই, ছিৰিয়াছ পলিটিচিয়ানে এই কথা ক'ব নোৱাৰে।